রবিশা করুত বিষ্ণু কাম কোতি জিত জগত साधु गीत राग नाथ तालिक ताल
আমি ওঙ্কার এই মায়াময় সংসাৰৰ তত্ত্ব কোনেও বুজিব নোৱাৰে দুৰ্ভেদ্য কালচক্ৰৰ আৱৰ্তন বিৱৰ্তনৰ ফলত বিশ্ব ব্ৰহ্মাণ্ড উঠিছে নামিছে কালৰ আদেশানুক্ৰমে আমি কতবাৰ ধৰিছো অৱতাৰ এই ধৰণে ভিন্ন ভিন্ন ৰূপত ভক্ত সকলক আমি কৰিছো উদ্ধাৰ দুষ্ট দমন আৰু শান্ত পালিবৰ বাবে যুগে যুগে আমি ধৰো অৱতাৰ হরি নারায়ণ নারায়ণ এখাতি সুবাধব প্রাণর বান্ধব খাতি সুবাধব প্রাণর বান্ধব ভগতি অমিয়া দিয়া ভগতি গমিয়া নারায়ণ নারায়ণ হে প্রভু হে অধম নারদরে শত সহস্র প্ৰণিপাত কৰে বা গ্ৰহণ তোমাৰে সমধুৰ হৰিনাম শ্ৰৱণ কৰিবলৈ পাই আমি নিজকে ধন্য মানিছো নারায়ণ নারায়ণ পিছে দেৱৰ্ষি বিশেষ জনাৰ্দন এই বৈকুণ্ঠ আগমনৰ উদ্দেশ্য হে প্ৰভু অন্তৰ্যামী দেৱনাৰায়ণক আমি এই কথা বুজাই ক'ব লাগিবনে বাৰু শুনক মত্যৰে দক্ষ প্ৰজাপতি তেওঁৰে কন্যা সতীৰে স্বয়ম্বৰে কৰি আয়োজন সকলোকে কৰিছে নিমন্ত্ৰণ বাকী আছে মাথো সেই ভূতনাথ বৃষভ বাহন তাৰ বাবে তুমি নকৰিবা চিন্তা প্ৰভু সময়ত
মহাদেৱ নিজেই আহি উপস্থিত হ'ব স্বয়ম্বৰ স্থলী। নারায়ণ নারায়ণ নিমন্ত্ৰণ আমন্ত্ৰণ নালাগে শিৱ। নারায়ণ আৰু শুনাতে পাৰি প্রভু দক্ষৰ দোষিতা সতেও কায় মন বাক্যে শিৱকে কৰিছে ঠাই। নারায়ণ বুঝিল কি মধুর বসন কি মধুর বসন শুনালা তুমি গৃহহীন মায়াহীন হে ভূতনাথ বৃক্ষ বাহন গৃহস্থী তেন্তে হব নিজে। নহয় দেৱঋষি প্রভু একমাত্ৰ সতী ধৰ্ম প্ৰচাৰৰ বাবে দক্ষিণী সতীয়ে লভিছে জনম। লক্ষ দক্ষ আহিলেও বাধা দিব নোৱাৰিব সেই শিৱনী সতী। নারায়ণ আৰু শুনা দেৱঋষি প্রভু ৰহস্য ভীষণ কওকচোন তোর ব্ৰহ্মা মন মন সনত কুমাৰ নারায়ণ আৰু তোমাৰ দৰে মহাভক্ত মহাদেৱ আমাৰ জানিবা নিশ্চয়। নারায়ণ ভগত বৎসল আমি নারায়ণ নারায়ণ প্ৰিয় ভক্তৰ দ্ৰোহ মই কদাপিতো নকৰিম সহ্য। নারায়ণ সেই হেতু প্ৰভু। দাম্ভিক দক্ষৰ দৰ্প শূন্য হব চিৰে। নারায়ণ প্ৰলয়ৰে ভীষণ মূৰ্তি দেখিব জগতে এইটো অতিকে ভীষণ। বুঝিলো বুঝিলো প্রভু নাই আৰু মনত সংশয়। ইচ্ছা হয় তুমি ভগবান তোমার ইচ্ছাই নিশ্চয় হবই পূরণ। বারো নতক্ষিরে পুনশ্য তজ শরণে সেবচন আমি এবে মাগিছো সুবিধা। পরম ব্রহ্ম সচ্চিদানন্দ বিগ্রহ অনাদি রাদির গোবিন্দ সর্ব কারণ সর্বকারণ কারণ সর্বকারণ কারণ সর্বকারণ কারণ বৈকুণ্ঠ ভবানে দেখিলু নয়নে দেবনা রায়ণ হরি দেবনা হরি হে প্রভু রাতুল শরণে এখন ঋণু পুরিবাজে রুনাজু নজুনা করি মোরে প্রাণ রুনাজো নাজো না করি এ বৈকুণ্ঠরে ভবানে দেখিলু নয়নে দেবনারায়ণ হরি দেবনারায়ণ হরি প্রভু রাতুল শরণে পুনর্নপুর বাচে রাতুল
হরি হরি রাম বুলা রাম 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 নারায়ণ নারায়ণ এবে আমি যাওঁ আপুনি কাৰ্য হওঁকৈ অগ্ৰসৰ জগতৰ সৃষ্টিকৰ বিৰিঞ্চি বুলি আমাক জানেতি জগতে ঈশ্বৰৰ ইচ্ছাত যদিও সৃষ্টিৰ সুবিশাল কৰ্মৰাল কৰিলো ৰচনা অতৃপ্ত বাসনা মোৰ মৰিচিকা খেদি অসীম মৰুৰ প্ৰাপ্তত হল ধাবমা জগত কাৰণ হে নাৰায়ণৰ কি যে অপাৰ মহিমা বিচিত্ৰ লীলা মায়া তাবদ্ধ আমি চতুৰ দিশে দেখো মাথো তমসাৰ ঘন আৱৰণ সম্প্ৰতি যাওঁ মই বিচিত্ৰ সৃষ্টিৰ জানে জগতক কৰি জাতিষ্কাৰ নিজ কৰ্তব্যৰ হেতু সগ্ৰহৰ
ভাবা যে প্ৰণশীলা শিৱ নন্দী ভৃঙ্গি সঙ্গে চলে দেখিতে নন্দী ভৃঙ্গি সঙ্গে চলে দেখিতে ঘৰ এই শিৱতে পাই গুয়া কৈলা সখী কৈলা সখী শিৱ দেৱ হৰি সৰ্ব শিৱ মহাদেৱ হৰি বোলা সৰ্ব বোলা সৰ্ব নাগিন্দ্রাদয় ত্রিদোষদয় ভস্মঙ্গরাগায় ভীষণায় হৃদয় শুদ্ধায় দিগরায় তস্मै নমঃ নমঃ শিবায় হর হর মহাদেব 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 হর মহাদেব সোনা নন্দী ভিঙ্গি মোর ভক্ত প্রাণধন প্রভু কঠিন অন্তর মোর আজি হইছে চঞ্চল প্রভু দক্ষৰ তনয়া সতী ৰূপে গুণে বিভূষিতা হৈ দিনে নিশায়ে বুঝে মোক প্ৰতিৰূপে লভিবৰ বাবে কিন্তু প্রভু অভিমানী দক্ষ প্ৰজাপতিয়ে স্বয়ম্বৰৰ কৰিছে আয়োজন নিজ দুহিতাৰ আমন্ত্ৰিছে ত্ৰৈলোক্যৰ রাজেন্দ্র মণ্ডলীক কিন্তু আজলি সতীয়ে দিনে নিশায়ে স্বামী রূপে লভিবৰ বাবে মোক কৰে আৰাধনা আৰু সেইবাবে সতীৰ উদ্দেশ্যত উপস্থিত হম আমি যথা সময়ত নাহু মানে উলটি দুনাই কৈলাসৰ ভাৰ দিলো দুয়োৰে হাতত ভাল প্রভু প্রভু প্রাণে প্রাণে রক্ষা করিম কৈলাস নিজৰ নাহে মানে উলটি আপুনি অপেক্ষা করিম আপোনাৰ বাবে থাকোতে থাকোতেই চিৰ অনুগত চিন্তা আপুনি নকৰিব একোকে আনন্দৰে আনন্দৰে অপেক্ষিম আমি মাতৃৰ বাবে প্ৰভু আপোনাৰ আদেশ মই নতহিৰে কৰিম পালন তেন্তে নন্দী ভিঙ্গি মোৰ ভক্ত প্রাণধর প্রভু
এবে আমি যাত্রা করো দক্ষপুরী লই। হাল প্রভু। সেনাপতি প্রসেনজিৎ মহারাজ, জগৎ সৃষ্টির অধিপতি পরম তেজস্বী ব্রহ্মাদেবর সন্তানময় দক্ষ প্রজাপতি তলৈক্যৰ নাগ নৰ গন্ধৰ্ব কিন্নৰ সকলোৱে মান্য কৰে মোক পৰম সত্যৱান বুলি। কিন্তু এই চতাধাৰী নিৰ্লজ্জ শংকৰে নিজকে শ্ৰেষ্ঠ বুলি ভাবি তুচ্ছ জ্ঞান কৰে দক্ষক কোন গুণে শ্ৰেষ্ঠ হ'ব পাৰে। দক্ষৰ পাখত এইদিনা দেখিব এই দক্ষৰ বিক্ৰম, এইদিনা বুজিব দক্ষৰ কিমান শক্তি কিমান পৰাক্ৰম। বাৰু সেনাপতি মহারাজ, দিয়ামুখ ৰাজ্যৰ সুন্দৰ দক্ষপুৰীৰ সকলো প্ৰজাই শান্তিৰে কৰিছেনে বাস? মহারাজ, বর্তমান আমার রাজ্যের সকল প্রজারে মঙ্গল, সকল প্রজায় সুখে শান্তিরে করছে বসবাস। ঘৰৰ কোনেও শত্ৰুতা আচৰণ আৰু কৰে যদি কোনোবাই শত্ৰুতা আচৰণ
শিরশির করি তারি কলে পর দ্বিখণ্ডিত করিম ধরার বক্ষ। ধন্য ধন্য সেনাপতি মহারাজ অন্তর্হিত হল মই তোমার অসাক্ষিত মহারাজ আরো সেনাপতি মহারাজ মোর অতি মরমর কন্যা পক্তির আলাখরে লাড়ু অতির স্বয়ম্বরময় করি সুহাইজন আর তারে নিমিত্তে বিভিন্ন দেশৰ ৰজা মহাৰজাসকলকে নিমন্ত্ৰণ জনোৱা হৈছে। অতি উলহ মালহেৰে সতীৰ স্বয়ম্বৰ আয়োজন নিশ্চয় মহারাজ। সেনাপতি তুমি সতীৰ স্বয়ম্বৰস্থলী নিৰ্মাণ কৰি ওলোৱা। ভাল মহারাজ। ৰবা ৰবা সেনাপতি, এ আমাৰ বাবে হ'ব অতি গুৰুত্বপূৰ্ণ। অন্য হাতে ইয়াৰ বাবে হ'ব আনন্দদায়ক আনন্দদায়ক আনন্দদায়ক। ওলা সেনাপতি নৈশ কৰ্তব্য আমি সংগয়ক ৰখো। বলক মহারাজ।
দেবগণ 33 কোটি দেবতার গৰাকী দেবৰাজ ইন্দ্ৰময় প্ৰকৃতিৰ সমস্ত ৰূপ সন্মিলিত কৰি সৃষ্টিকৰ্তাই নিজ হাতেৰে সজনি কৰা স্বৰ্গীয় জ্যোতিৰে ভৰা এই অমৰাৱতীপুৰ নুহে জানো দেৱতাৰ আপোন সম্পদ হয় দেৱৰাজ সঁচা কথা দেৱৰাজ ঐশ্বৰ্যবা ঘোঁৰা ঐৰাৱতে হাতী পাৰিজাতে পুষ্পকে ধৰি অনেক সম্পদৰ গৰাকী আমি দেৱতা সমাজ নাই য'তে জৰা ব্যাধি নুহে য'তে মায়া মৃত্যুৰ কুটিল চাতুৰি দেৱতাৰ সেই লীলাভূমি অমৰাৱতীপুৰ সঁচাকৈ দেৱৰাজ দেৱতাৰ যশ গৌৰৱৰ কথা সোঁৱৰে প্ৰধানকৈ সাধু সমাজে স্নেহ দয়া মমতাৰে ভৰা এই সৰগ ৰাজ্যত সুখেৰে কৰিছে বাস সকলো প্ৰজাৰ কিন্তু দেৱৰাজ দানৱৰ চকু কেৱল এই সৰগ ৰাজ্যৰ প্ৰতি যেতিয়াই দানৱৰ অসমে দেৱতাৰ ৰং হয় আৰম্ভণ তেতিয়াই দেখা পাওঁ মৃত্যুমুখী দানৱৰ কত আশা থাকি যায় সৰগ ৰাজ্যৰ প্ৰতি দানৱৰ সেই আশা কদাপিতো নহ'ব পূৰণ বাৰু দেৱগণ প্ৰজাপতি দক্ষই তেওঁৰ কন্যা সতীৰ স্বয়ম্বৰ আয়োজন কৰি নিমন্ত্ৰণ কৰিছে আমাক যদি ইচ্ছা হয় সকলোতে যাব পৰা আমাৰ লগত দেৱৰাজ ইচ্ছা মোৰ নাছিল হ'বলি তথাপিতো আপোনাৰ এই মহান যাত্ৰা কালত বেঘিনি আদৰ কৰি যাবই গহৰাজ দক্ষপুৰীলৈ দেৱৰাজ তেন্তে আমিও যাম আপোনাৰ সঙ্গে বোলা দেৱগণ দক্ষৰ নিমন্ত্ৰণ ৰক্ষা কৰি যাওঁ এবে আমি দক্ষপুৰীলৈ বলক দেৱৰাজ
পূজনীয় পিতৃদেৱ গুৰুদেৱ আৰু আমন্ত্ৰিত নিপতিবৃন্দ সকলোৰে প্ৰতি প্ৰজাপতি দক্ষই জনাইছে ভক্তিৰ সম্ভাৰ আদৰেৰে কৰিব গ্ৰহণ আজি মোৰ বাবে অতি আনন্দৰ দিন মোৰ অতি মৰমৰ কন্যা প্ৰকৃতিৰ আলাসৰে লাল সতীৰে স্বয়ম্বৰ কৰি আয়োজন আপোনালোকক আমন্ত্ৰণ কৰি আনি উপবিষ্ট কৰাইছো স্বয়ম্বৰ স্থলী খন্তেক সময়ৰ পাছত অতীত নয়াই স্বয়ম্বৰ স্থলীত উপস্থিত হৈ তেওঁ মনোনীতজনৰ গলত বৰমাল্য কৰিব গতিকে আপোনালোকে খন্তেক অপেক্ষা কৰক গুৰুদেৱ আপুনি স্বয়ম্বৰৰ মূল কাৰ্য কৰক সম্পাদক প্ৰজাপতি নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ দেখিছো সবাকে কিন্তু দেৱাদিদেৱ মহাদেৱে নাই কিয় উপস্থিত এই স্বয়ম্বৰ সভা কোন দেৱাদিদেৱ মহাদেৱ ভূতৰ দেৱতাকে পিশাচ শংকৰ প্ৰজাপতি স্থান তাৰ কেৱল প্ৰেত সমাজত নাই তাৰ স্থান সেই সভ্য সমাজত অতিশয় ঘৃণা কৰোঁ মই প্ৰজাপতি এইবাবে নিমন্ত্ৰণ কৰা নাই মই ইচ্ছাকৃত ক্ষান্ত হোৱা প্ৰজাপতি এনেদৰে কটু বাক্য উচ্চাৰণ কৰি মনো কষ্ট নিদিবা আমাক কলুষিত নকৰিবা এই দেৱতা সমাজে দেৱতাৰ চিৰ পূজ্য দেৱাদিদেৱ মহাদেৱে নোহে যদি প্ৰয়োজন এই সমাজতে তেন্তে কি প্ৰয়োজন আমাৰ দেৱতা সমাজত নাই কোনো দেৱতাৰ প্ৰয়োজন এই সমাজত গুচি যাওঁ আমি স্বৰ্গ ৰাজ্যলৈ আছে য'ত স্বৰ্গৰ অমৰ মণ্ডলী আছে য'ত সৃষ্টিকৰ ব্ৰহ্মদেৱ নিজে এনেহেন দেৱ সমাজত ত্ৰিনয়ন উপেক্ষিত বিনা কাৰণত দেৱতা মণ্ডলী পৰৰ অতিথি হৈ কোনে কৰি কাকে নিমন্ত্ৰণ এই কথাৰ মই আলোচয় নেদেখো কাৰণ যতধাৰী সেই নিৰ্লজ্জ শংকৰ মাঘৱ হ'ব পাৰে তোমালোকৰ অপশ্য দেৱতা কিন্তু জানি শুনি এনে ভুল নকৰে দক্ষই মোৰ এই জীৱন্ত কালত এই যতধাৰী ভানুৱা শংকৰক কদাপিতো নকৰো আকাংক্ষা প্ৰজাপতি তাৰ বাবে এই প্ৰজাপতি দক্ষ যাব লাগে যদি ৰখাতলে তাতো মোৰ নাই হলকো আছে দেৱতা মণ্ডলী ক্ষান্ত হোৱা দক্ষ ক্ষান্ত হোৱা দেৱতা মণ্ডলী মিছাতে তৰ্ক কৰি কাল ক্ষয় নালাগে কৰিব যোৱা প্ৰজাপতি শুভ লগ্ন যাই পাৰ হৈ স্বয়ম্বৰ সভালৈ লৈ অহা কন্যাক তোমাৰ ভাল পিতৃ আপোনাৰ বাক্য শিৰগত কৰি নিজেই মই লৈ আম সতী তনয়াক মদ গৰ্বে গৰ্বিত হৈ হেৰুৱাই হিতাহিতি জ্ঞান যক্ষৰাজে কৰিলে আমাক ভীষণ অপমান হৰি নামে হৰি নামে হৰি নামে হৰ
হরি নামে করি আছে জগত উদ্ধার। নারায়ণ নারায়ণ নারায়ণ। আহক দেৱৰ্ষি, আপোনাৰ সুমধুৰ হৰিনাম শ্ৰৱণ কৰিবলৈ আমি সকলোৱে কৰি আছোঁ অপেক্ষা। এই কথা সঁচা জানো পুৰন্দৰ? আমি কিন্তু নকলেও জানিব পাৰিছোঁ কাৰ বাবে অপেক্ষা কৰিছে আজি দেৱগণ এই স্বয়ম্বৰ সভাত। চিন্তা নকৰিবা দেৱগণ, সময়ত উপস্থিত হ'ব অপূৰ্ব সাজেৰে ভূতনাথ বৃষভ। তাৰ বাবে তোমালোকে অপেক্ষা কৰা মাথো। নাকান্দিবি সতী, নাকান্দিবি। আজি তোৰ অতি শুভ দিন। অৱলগ্ন মোৰ মেলিছে ভাগ্য। শাসন সতী, তোৰ এই স্বয়ম্বৰৰ নিমিত্তে, তোৰ এই প্ৰত্যদক্ষ প্ৰজাপতি এই অভিনৱ কৰিছে আয়োজন। হৌৱা পৃথ্বীদেৱ, গুৰুদেৱ, দেৱৰ্ষি নাৰদ, আমন্ত্ৰিত নৃপতিবৃন্দ সকলোৱে আপেক্ষিছে মাথো তোৰেই কাৰণে। যা সতী, পিতৃ-মাতৃ দুয়ে তোক দেশো অনুমতি। ধীৰ বাবে স্থিৰ হৈ যাকেই হয় মনপুত তোৰ, তেওঁৰেই দেৱীত তই পৰমাল্য কৰ গৈদান। যা সতী।
দক্ষ ৰাজ্যৰ জীয়াৰী হ'ব কইনা আজি কইনা হ'ব কইনা আজি আহিছে নিবলে কইনা দৰা সতী পিতা অভাগিনী কৰিব মাৰ্জনা পিতা উপস্থিত সভাৰ মাজত নাই নাই পিতা নাই মোৰ উপাস্য দেৱতা কে পিতা কে কলি সতী বিশ্বৰ এই মিলিত শক্তিৰ মাজত নাই তোৰ উপাস্য দেৱতা নাই পিতা তেন্তে কয় কোন তোৰ উপাস্য দেৱতা কি নাম থাকে ক'ত মই নিজেই পাঠ্যভাষ্য লৈ আদৰি আনিম স্বয়ম্বৰ স্থলে পিতা মোৰ উপাস্য দেৱতা যিজনাৰ ৰাতুল চৰণ আজীৱন কৰি আছো ধ্যান নাই নাই সেই মহেশ্বৰ মহাদেৱ সভাৰ মাজত দিয়া পিতা দিয়া দেখুৱাই কেনি আছে মোৰ উপাস্য দেৱতা দিয়া পিতা দিয়া দেখুৱাই কেনি আছে মোৰ উপাস্য দেৱতা কেনি আছে মোৰ উপাস্য দেৱতা কেনি আছে মোৰ উপাস্য দেৱতা তই সেই শংকৰৰ নাম লৈছ আৰু সেই শংকৰকে তই পৰমাল্য কৰিবি দান নাই নাই সতী আচৰিত নয় মোৰ তই কি বুজি পাবি এই জগতৰ আও ভাওৰ কথা নাজাননে সতী সেই শংকৰৰ কথা অনসতী জটাধাৰী সেই নিৰ্লজ্জ শংকৰ গাত তাৰ ভস্ম ধূলা দেহিত তাৰ সৰ্পৰ মালা ফলাফল বিষ পান কৰি নাম লোৱা সেই নীলকণ্ঠৰ বৃদ্ধ দেখিলে তোৰ গাৰ নোম শিয়ৰি উঠিব সতী ৰজাৰ নন্দিনী তই নহয় তোৰ যোগ্য সেই ভঙুৱা শংকৰ অকল সিমানেই নহয় জীৱনৰ হেন এটি পবিত্ৰ ক্ষণত এই শ্মশান নিবাসী সেই শংকৰৰ নাম লৈ অপবিত্ৰ নকৰিবি সেই স্বয়ম্বৰ সভা মনস্তাত নিদিবি দক্ষ এমাত্ৰে শক্তি মোৰেই উচ্চহীৰ অৱনত নকৰিবি তই পিতা মই তোমাৰ চৰণত ধৰি কৰিছো কাকুতি নুশুনাবা নুশুনাবা তেনে কথা তোমাৰ আজলি সতী পিতা তুমি কোৱাৰ দৰে নহয় নহয় কেৱল তেওঁ ভূতৰ দেৱতা দেৱ নৰ যক্ষ ৰক্ষ সকলোৰে পূজনীয় তেওঁ মোৰ প্ৰাণৰ দেৱতা পিতা তেওঁ মোৰ প্ৰাণৰ দেৱতা পিতা মুখ বন্ধ কৰ
নলবি হে শংকৰৰ নাম নলবি তই সেই শংকৰৰ নাম নিজ দহিতাপুৰি অতপৰে আশু সহ্য কৰি আৰু নকৰিম এই কোন কথা লয়া হস্ত হস্ত ক্ষমা কৰক মহাৰাজ বোলাৰ সৰ্পটোক ক্ষমা কৰি খুব কাৰ্য কৰক মনে মনে থাকা পশুতি দয়াহীন মায়াহীন দক্ষৰ প্ৰাণত নাই কোনো নিষ্ঠতা এই পিখাচি আৰে পাৰে পিতৃক অৱমাননা কৰি আৰাধিছে সেই পিখাচ শংকৰক এই হেতু ছিন্ন কৰি মমতাৰ দল ছিন্ন কৰি মায়াৰ বান্ধন বিক্ষেপি মজিতক অন্ধকার কারাগারে যা ক্ষান্ত হোৱা দৈত্য অভাৱত উত্তেজিত নহবা তোমাৰ কন্যা মহাভাগ্যৱতী সোণা প্ৰজাপতি বিধি মতে স্বয়ম্বৰ কৰি আয়োজন নোৱাৰিবা বাধা দিব কন্যাৰ ইচ্ছাক মনৰ অভিলাষ জনালে সতিয়ে মন প্ৰাণ সপি দিছে শিৱৰ পদত সোণাহেৰ পূজনীয় পিতামহ আৰু সোণা হেৰাজত উপস্থিত দেৱতা মণ্ডলী যিজনা ৰাতনি চৰণ আজীৱন কৰি আছো ধ্যান শ্মশান নিবাসী দেৱ ফুলপানী অতি জীৱনে বৰণে আহা আহা প্ৰফুল্ল কৰি পলম মনোবাঞ্ছা পূৰ্ণ কৰা অবলাহতীৰ আহা প্ৰফুল্ল কৰি পলম মনোবাঞ্ছা পূৰ্ণ কৰা অবলাহতীৰ ওম নমঃ শিৱায় ওম নমঃ শিৱায় এই হতি ওম নমঃ শিৱায় ওম নমঃ শিৱায় হৰি হৰি মহাদেৱ হৰি মহাদেৱ হৰি মহাদেৱ সমস্যাতে ভগৱানে আহি পালে বৃষভ বাহনে ধন্য ধন্য সতী মন বাঞ্ছা পূৰ্ণ হ'ল তোমাৰে বসুতি সঁচাকৈ আহি পালেহি নিৰ্লজ্জ শংকৰ নহয় এই স্বপ্ন মায়া পহেলিকা এই কোন কথা লৈ অস্ত হস্ত শেষ কৰো আজি মই ভূতৰ অস্তিত্ব হৰি মহাদেৱ হৰি মহাদেৱ হৰি মহাদেৱ হৰি মহাদেৱ জয় শঙ্কর বিভুরুদ্র স্বয়ম্ভু জয়
সন্তুষ্ট আমি তোমার ভক্তি। প্রভু অভাগিনী নাইকো বোঝার সম্ভার তুষ্ট যদি তুমি অভাগীৰ প্ৰতি অকপটে গ্ৰহণ কৰি পুষ্পমালা ধাৰি স্থান দিয়া তোমাৰ ৰাতু পদ হৰ হৰি মহাদেৱ, হৰ মহাদেৱ, হৰ হৰি মহাদেৱ, হৰ মহাদেৱ, হৰ হৰি মহাদেৱ, হৰ হৰি মহাদেৱ, হৰ হৰি মহাদেৱ, হৰ হে সভাসদসকল, প্ৰভু আজি আপোনাৰ হবক সাক্ষী কৰি দক্ষৰ তনয়া অৱলাহতী অৰ্ধাংগিনী ৰূপে মই কৰিলোঁ গ্ৰহণ। আজি সন্তে এই দৰিদ্ৰ শংকৰে গৃহস্থী ধৰ্ম কৰিব পালন। হে সভাসদসকল, প্ৰভু এবে আমি মাগিছোঁ বিদায়। প্ৰভু বোলাহতী বলক প্ৰভু এবে যাত্ৰা কৰোঁ আমি কৈলাশ ধামে। সতী সতী গুৰুদেৱ, ক'ত মোৰ সতী? পিতা, ক'ত মোৰ প্ৰাণৰ পুতলি? দেৱৰ্ষি, ক'ত ক'ত মোৰ ইয়াৰ জ্যোতি? শংকৰ! অসতী, আজি অতদিন নিজ কন্যা বুলি বকুত সাৱতি ৰাখিলো। আজি সেই কন্যাই পিতৃ মাতৃক অপমাননা কৰি গুচি গ'ল সেই নিৰ্লজ্জ শংকৰৰ লগত। এই কোন আছ? এই কোন আছ? লৈ আহ অস্ত হস্ত, ধ্বংস কৰি কৈলাশ শিখৰ উদ্ধাৰি আনো মই কন্যা ৰত্ন। স্তব্ধ হোৱা প্ৰজাপতি, মহাদেৱক নকৰিবা তিৰস্কাৰ তুমি। শিৱৰ মহাত্ম নাজানা সমূলি ৰুদ্ৰ ৰূপ ধাৰণ কৰি আহিব যেতিয়া দেৱতা শংকৰ, ভাবিছা নেকি তুমি ৰক্ষা পাম বুলি? স্তব্ধ হোৱা দেৱতা মণ্ডলী, দেৱতাৰ ষড়যন্ত্ৰ মই বুজিলো ভালদৰে। প্ৰজাপতি, মনে মনে দেৱতাৰ পাই সমৰ্থন এই নিৰ্লজ্জ শংকৰে প্ৰৱেশী স্বয়ম্বৰ সভাত কাহিনীলে কন্যা ৰত্নবোৰ। প্ৰজাপতি, সেইটো সুখৰ সময়, বিধিৰ বিধান কদাপিতো নহয় খণ্ডন। মহাভাগ্যৱান তুমি, মহাভাগ্যৱান তুমি। শিৱ হ'ল জোঁৱাই তোমাৰ। হৌৱা সকলোৱে কন্যাকলৈ চোৱা, শিৱ শংকৰে আনন্দ মনেৰে গমন কৰিছে কল্যাণপুৰলৈ। ৰাণী, তুমিও কিন্তু মহাভাগ্যৱতী, শিৱ হ'ল জোঁৱাই তোমাৰ। সঁচাকৈ ভাগ্যৱতী দক্ষৰ দুহিতা। নাৰায়ণ,
জয় কৰি মহাদেৱক ভক্তিভাৱে বৰমাল্য কৰিলে প্ৰদান। তেন্তে ব'লা এবে সকলোতে আমিও যাওঁ নিজ নিজ স্থানে। বলক দেৱৰাজ, আমিও যাওঁ স্বৰ্গ অভিমুখে। প্ৰজাপতি, আমি এতিয়া বিদায়হে মাগিলোঁ। প্ৰজাপতি, তুমি কিন্তু সঁচাকৈ মহাভাগ্যৱান। এই বহল যোৱাই তোমাৰ যা হেরো নীলাজ দেবতা, তোখামুত করো মোক ভাগ্যবান বলে, কিন্তু মনত রাখিবি জীবন্তে দক্ষই নাপাহরে এই তীব্র অপমান। আজি হন্তে গৌর হক্ত মোর এই নির্লজ্জ অহংকার। এই দক্ষপুরী যত মানে আছে শিব ভক্ত এজনকৈ সকলোকে মই কৰিম নিৰ্মল। এজনকৈ সকলোকে কৰিম নিৰ্মল।